বহু জল্পনা কল্পনার অন্তত কংগ্রেস হাইকমান্ডে দলীয় টিকট নিশ্চিত করলে চারি নম্বর ধুবুরী লোকসভা সমষ্টির দলীয় টিকট লাভ করে সোমবার সন্ধ্যার ভাগত আহি বিলাসী প্রস্তুত কংগ্রেস প্রার্থী আবু তাহের বেপারী। ধুবুরী লোকসভা সমষ্টির অধীনস্থ গোয়ালপাড়া বহলপুর আর ছাপর হয়ে আহি বিলাসীপুরত উপস্থিত হওয়া প্রার্থী আবু তাহের বেপারীক দলের জ্যেষ্ঠ কনিষ্ঠ নেতা কর্মী সকলে উষ্ণ আদরণি জানায়। ছাপৰৰ পৰা শোভাযাত্ৰা কৰি প্ৰাৰ্থীগৰাকীক বিলাসীপাৰালৈ অনা হয়। বিলাসীপাৰাত উপস্থিত হৈ আবু তাহেৰ বেপাৰীয়ে সদম দেশ ঘোষণা কৰিলে এইবাৰৰ নিৰ্বাচন সমষ্টিত কংগ্ৰেছৰ জয় নিশ্চিত আৰু কংগ্ৰেছ দল ত্যাগ কৰি যোৱাটো বিধানসভা নিৰ্বাচনত বিজেপিৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হেলিকপ্টাৰত উঠি বিজেপিৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছিল এইগৰাকী আবু তাহেৰ বেপাৰীয়ে। পৰৱৰ্তী সময়ত বিজেপি দলত নিজৰ খোপনি পুতিবলৈ সক্ষম নোহোৱাত পুনৰ ঘূৰি আহে কংগ্ৰেছৰ মধিয়ালৈ। ইয়াৰ দৃশ্যাংশ দেখুৱাই আছো। ইয়াৰ দৃশ্যাংশ কালি চাৰি নম্বৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ধুবুৰী চাৰি নম্বৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী আবু তাহেৰ বেপাৰীয়ে টিকট লাভ কৰাৰ পিছত নিজ সমষ্টিত উপস্থিত হোৱাৰ পিছৰ দৃশ্য। সমৰ্থকসকলে কালি উষ্ম আদৰণি জনাই দলৰ জ্যেষ্ঠ নেতাসকলে এইদৰে উষ্ম আদৰণি জনাই এইজন প্ৰাৰ্থী আবু তাহেৰ বেপাৰীক আৰু গামোচা পিন্ধাই ফুলৰ থোপাৰে প্ৰদান কৰি এইদৰে আদৰণি জনাই নিজৰ সমষ্টিবাসী ৰাইজে। আৰু দেখিবলৈ পোৱা গৈছে এইবাৰ ধুবুৰী লোকসভা সমষ্টিত কংগ্ৰেছৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছত এক প্ৰকাৰ শক্তিশালী ৰূপত এতিয়া অৱতীৰ্ণ হ'ব আবু তাহেৰ বেপাৰী। ইয়াৰ দৃশ্যাংশ দেখুৱাইছো। এজন লোকে আবু তাহেৰ বেপাৰীৰ সমৰ্থক হিচাপে গোটেই সমগ্ৰ গাত তেখেতৰ ফটো অংকন কৰি লৈছে আৰু এইদৰে কালি আবু তাহেৰ বেপাৰীক উষ্ম আদৰণি জনাই সমষ্টিবাসী ৰাইজে। আগত পিছত আপোনালোকে চাই দেখক ইয়াৰ প্ৰতিউত্তৰ ৰাইজ। ৰাইজে বিচাৰিছে যে কংগ্ৰেছৰ প্ৰাৰ্থীক জিকাব লাগে। এই জুমলাবাজী আৰ এছ এছৰ দ্বাৰা পৰিচালিত আৰু তাৰ সংগ দিয়া ইলু ইলু কৰা যিবিলাক আছে এইবিলাকক প্ৰত্যাহ্বান এবাৰ জনাই ইয়াৰ প্ৰত্যাখ্যান কৰিছে। ইতিমধ্যে তাৰ নিদৰ্শন পঞ্চায়তত দেখুৱাই দিছে ৰাইজে। গতিকে আমি কাকো লৈ চিন্তা কৰা নাই। আমাৰ ৰাইজে ইতিমধ্যে থিৰাং কৰিছে যে আমি কংগ্ৰেছ দলৰ প্ৰাৰ্থীক জিকাম। আমাৰ কেন্দ্ৰত মিত্ৰজোঁট কংগ্ৰেছ দলৰ ৰাহুল গান্ধীক আমি প্ৰাইম মিনিষ্টাৰ বনাম আৰু এখন সুন্দৰ ভাৰতবৰ্ষ আমি দেখিব বিচাৰিছোঁ, য'ত না হিন্দু না মুছলিম না কোনো সম্প্ৰদায় মানুহ থাকিব। আজি ধৰ্ম আছে, আমাৰ ধৰ্ম উৰ্ধত, কিন্তু ৰাজনৈতিকভাৱে আমি মানুহ, আমি মানুহ হিচাপে জীয়াই থাকিব বিচাৰিছোঁ আৰু এইটো কংগ্ৰেছে প্ৰয়াস কৰি আছে কৰিছে। বাংলাদেশৰ পৰা অতিৰিক্ত বোজা আমাৰ অসমে গ্ৰহণ নকৰে, ভাৰতবৰ্ষতো আমি গ্ৰহণ কৰিব বিচৰা নাই। গতিকে এইবিলাক জুমলাবাজি কথা কৈ দুদিন আগত এটা কথা ক'ব যে আমি অসমৰ পৰা অমুক মে মাহৰ অমুক তাৰিখে আমি যিমান বাংলাদেশী আছে চব টালি টোপোলা বান্ধত আমি খেদিয়াই দিম আৰু এতিয়া কৈ আছে নহয় আমি বাংলাদেশৰ পৰা আনিম। গতিকে এইবিলাক নচলিব, এইখন শংকৰ আজানৰ দেশ। আমি এতিয়া যদি আপোনালোকে দুৰ্গ বুলি কয় তেতিয়াহ'লে পঞ্চায়তৰ আমাৰ কেইদিন আগত হৈ যোৱা ইতিহাস মই